মেছে কাটাঙা মাছেরে বনাম। মাছ ভাজি মেতিয়া মাছ ভাজি আছো, মেছে কাটাঙাখিনি এনেকৈ কাটি লৈছো সৰু সৰুকৈ ধুই পেলাই তা ভাতত দি বইল কৰি লৈছো। ইয়াৰ লগত পিটিকি পেলাই বনাই দিম মেছে কাটাঙাৰ পাতখিনি। ভিতৰতে অকণমান পাঁচফোৰণ দিলোঁ, পিঁয়াজ দিয়া নাই টেঙা জোল কাৰণে। এইখিনি এতিয়া বহাই দিলোঁ। এতিয়া নিমখ দিম, ৰংগুড়া দিম, ৰংগুড়াও দিলোঁ, এয়া লাৰি দিলোঁ। এতিয়া ধুনীয়াকৈ অকণমান ভাজি পেলাই পানী দি দিম। ভজা হৈ গ'ল, এতিয়া পানী দি দিওঁ। উতলিলে মাছখিনি উলিয়াই দিওঁ। এতিয়া এক উতল হোৱাৰ পিছত অলপ উতলা উতলি হোৱাৰ পিছত নমাই দিম। উতলিছে, অকণমান গেছটো কমাই দিছোঁ। মেচেকা টেঙা জোল ৰেডি মাছৰ সৈতে।